এটা চৰাই তাৰ বাহ সাজিবৰ বাবে এটা গছৰ পৰা আন এটা গছত উৰি ফুৰিছিল। এনেকৈ চৰাইটো এটা ধান খেতিত বাহ বনায় আৰু কিছুদিনৰ ভিতৰত চৰাইটোৱে কণীও দিয়ে। সেই ধান খেতিৰ মালিক এদিন তাৰ ওচৰৰ বন্ধু এজনক ক'লে, ধানবোৰ পকিছে, অতি সোনকালে কাটিব লাগে, কেইজনমান কৃষকক লৈ কালিয়েই ধানখিনি কাটিম, সেয়া নহ'লে দেৰি হৈ যাব আৰু মোৰ খেতি নষ্ট হৈ যাব। দুই বন্ধুৰ কথোপকথন শুনিলে গছত বহি থকা অন্যান্য চৰাইবোৰে। সিহঁতে ধান খেতিত বাহ বনাই থকা চৰাইক তাৰ পৰা আঁতৰি যাবলৈ ক'লে, কাৰণ ধান কাটিলে সিহঁতৰ বাহটো ভাঙি দিয়া হ'ব। কিন্তু কথা শুনি চৰাইটো বিচলিত নহ'ল। চৰাইটোৱে ক'লে, কালি পৰহিৰ ভিতৰত আঁতৰাই ল'ম বাহটো। পিছদিনা মালিকক খেতিত দেখা নগ'ল। অকল সেইদিনাই নহয়, পিছত বহুদিন মালিকক খেতিত দেখা নগ'ল। সেয়ে চৰাইটো তাৰ বাহটো আঁতৰোৱাৰ বিষয়ে একো নাভাবিলে। চৰাইটোৰ কণীৰ পৰা পোৱালি উমলিল। ইয়াৰ মাত্ৰ দুদিনৰ পিছত মালিকজনে আকৌ তাৰ বন্ধুজনক লৈ খেতিত আহিলে আৰু ক'লে, এবাৰ হাজিৰা নাপালোঁ, ভাবিছোঁ কালিৰ পৰা মোৰ বন্ধু কেইজনক লৈ ধানখিনি কাটিম। এই কথোপকথন শুনি চৰাইটো পোৱালি বহুত ভয় পালে। সিহঁতে মাকক গোটেই কথা ক'লে আৰু তাৰ পৰা যাব বিচাৰিলে। কিন্তু মা চৰাইজনীয়ে এইবাৰো তাৰ বাহটো আঁতৰোৱাৰ বিষয়ে একো চিন্তা নকৰিলে, বৰং ক'লে যে, আমাৰ বাহটো আঁতৰোৱাৰ এতিয়ালৈকে সময় হোৱা নাই, কেইদিনমান পিছত আঁতৰাই ল'ম বাহটো। পিছদিনাও আগৰ দৰেই হ'ল, বহুদিন মালিকক খেতিত দেখা নগ'ল। এনেকৈ কিছুদিন যোৱাৰ পিছত মালিকজনে আকৌ খেতিত আহিলে আৰু ক'লে, কৃষক মাতিলোঁ নাপালোঁ, বন্ধুসকলক মাতিলোঁ নাহিলে, ধানবোৰ এইবাৰ কাটিবই লাগিব, সেই কালিৰ পৰা মই নিজেই ধান কটাৰ কামত লাগি যাম। কিন্তু এইবাৰো মা চৰাইজনীয়ে ভাবিলে মালিকজনে এলেহুৱা দি থাকিব। এইবাৰ অলপ ব্যতিক্ৰমী হ'ল। মালিকজনে ধান কাটিবলৈ ধৰিলে আৰু বাহটো তাৰ ধানৰ স্তূপৰ তলত পৰিল। যিহেতু পোৱালিকেইটাই উৰিব নোৱাৰিছিলে, সেই পোৱালিকেইটাৰ মৃত্যু হৈছিল। গল্পটোৰ মূল কথা হ'ল, কেতিয়াও এলেহুৱা দি থাকিব নালাগে, বৰং নিজৰ কামটো সময়মতে কৰিব লাগে। এতিয়া সময় আছে, কেইদিনমান পিছত কৰিম, বা একো নাভাবি কামত এলেহুৱা দি থাকিলে তাৰ কাৰণে মাচুল দিবলগীয়া হয়। প্ৰিয় দৰ্শক, এই ভিডিঅ'টোৰ পৰা কি বুজিলে নিশ্চয় আমাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।